আছে নিউজ কেন মৰিয়নীত আজি ৰূপজ্যোতি কুৰ্মীৰ বিজেপিত যোগদানক লৈ ৰাজহুৱা সভা মৰিয়নীৰ বাপুজী ষ্টেডিয়ামত যোগদান সমাৰোহ কভিডৰ সংক্ৰমণ যোৰহাট জিলাত ব্যাপক হ্ৰাস হৈ থকাৰ সময়ছোৱাতে এনে সভাক লৈ সমষ্টিবাসীৰ মাজত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া বিৰাজ কৰিছে যোৰহাট জিলাত শনিবাৰে সৰ্বাধিক সংখ্যক লোক কভিডত আক্ৰান্ত হৈছে লকডাউনৰ দিশে এতিয়া ধাৱমান হৈছে জিলা আৰু এই সময়ছোৱাতে এনে অনুষ্ঠান অনুষ্ঠিত কৰাটো কিমান সমীচীনযোগ্য তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে মৰিয়নীত আজি ৰূপজ্যোতি কুৰ্মীৰ বিজেপিত যোগদান লৈ ৰাজহুৱা সভা আৰু এক সভাৰ আয়োজন কৰা হৈছে আমি পূৰ্বতীয়া সম্প্ৰচাৰলৈ যাওঁ আমাৰ স্থানীয় সাংবাদিক জ্যোতি প্ৰসাদ আছে সেই স্থানত জ্যোতি প্ৰসাদ আপোনাৰ পৰা আমি জানিব বিচাৰিছোঁ যিহেতু মৰিয়নীত আজি বিজেপিত যোগদানক কেন্দ্ৰ কৰি ৰূপজ্যোতি কুৰ্মীৰ বিজেপিত যোগদানক কেন্দ্ৰ কৰি এখন ৰাজহুৱা সভাৰ আয়োজন কৰা হৈছে আমি এই সন্দৰ্ভত অধিক আপোনাৰ পৰা জানিব বিচাৰিছোঁ হয় শুনা চাওক যিহেতু ন বিজেপিৰ ৰূপজ্যোতি কুৰ্মী যিহেতু কংগ্ৰেছৰ দল ত্যাগ কৰি বিধায়ক পদ ত্যাগ কৰি পিনি বিজেপিত যোগদান কৰিলে ইয়াৰ পাছতে আচলতে তেওঁ পূৰ্বতে ঘোষণা কৰিছিল যে ইয়াত বিশাল এক যোগদান সমাৰোহ হ'ব য'ত কেইবাগৰাকী মন্ত্ৰীয়ে অংশগ্ৰহণ কৰিব আৰু সেই অংশগ্ৰহণত কংগ্ৰেছৰ পৰা বহু কৰ্মী আচলতে বিজেপিত যোগদান কৰিব আৰু আজি এই যি মৰিয়নীৰ বাপুজী ষ্টেডিয়ামত যোগদান সমাৰোহ আয়োজন কৰা দেখিবলৈ পোৱা গৈছে যিহেতু কভিড সন্ত্ৰাস চলি থকা সময়ত যোৰহাট জিলাত যিহেতু যথেষ্ট কভিডৰ সন্ত্ৰাস চলিছে কালি যিহেতু প্ৰায় 200ৰো অধিক কভিড আক্ৰান্ত হৈছে ইয়াৰ মাজত আচলতে যি অনুষ্ঠান হৈছে যোগদান সমাৰোহ হৈছে তাক লৈ আচলতে অলপ কিছু বিতৰ্কৰ সৃষ্টি হৈছে তথাপিও মই ইয়াৰ জানিবলৈ আজি সমাৰোহখনৰ বিষয়ে জানিবৰ কাৰণে যোৰহাট জিলাৰ বিজেপিৰ সভাপতি আছে আচলতে আজি কিমানমান লোক কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰিব আপোনালোকে এই যোগদান সমাৰোহত এই যোগদান সমাৰোহ একচুৱেলি আমাৰ ৰূপজ্যোতি কুৰ্মীৰ নেতৃত্বত কমেও 2000ৰ ওপৰ জইন কৰাৰ কথা আছিলে কোভিড মানে প্ৰটকল মানি আমি কেৱল 90জন ব্যক্তি বছা বছা 90জন ব্যক্তিক তেখেতসকলে আমন্ত্ৰণ কৰিছে আৰু প্ৰতিটো ইয়াৰ পাছত প্ৰতিটো পঞ্চায়তে পঞ্চায়তে গৈ আমি যোগদান কৰিম যিহেতুকে প্ৰতীক কৰোণা মহামাৰীৰ যিটো যোৰহাট জিলাত ব্যাপক বৃদ্ধি হাৰ পাইছে গতিকে আমি আমাৰ মন্ত্ৰী মহোদয় কেইবাজনো মন্ত্ৰী মহোদয় ইয়াত উপস্থিত হৈ সম্পূৰ্ণ কোভিড প্ৰটকল মানি আৰু চৰকাৰৰ যিটো নীতি আছে সেই নীতি মানি আমি কেৱল 90জন ব্যক্তিক লৈ পেলাই আজি হয় জ্যোতি প্ৰসাদ আজি কোন কোন মন্ত্ৰী তাত উপস্থিত থকাৰ সম্ভাৱনা আছে আজি কোন কোন মন্ত্ৰী ইয়াত উপস্থিত থাকিব আজি আহিব আমাৰ লেবাৰ মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়া আমাৰ পীযুষ হাজৰিকা ডাঙৰীয়া আৰু আমাৰ তেজপুৰ সমষ্টিৰ লোকসভা সমষ্টিৰ ৰূপজ্যোতি কুৰ্মীৰ লগতে 90গৰাকীকৈ সদস্য তেওঁ আনিব আজি ভাৰতীয় জনতা পাৰ্টী যোগদান কৰিব আজি 90জনকৈ লোকে আৰু দেখিবলৈ পোৱা গৈছে তাৰ বাবে এক ৰাজহুৱা সভাৰ আয়োজন কৰা হৈছে আৰু য'ত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যোৰহাটত কভিড আক্ৰান্তৰ সংখ্যা কিন্তু বৰ্তমান হ্ৰাস পোৱা নাই তাৰ মাজতে এই ৰাজহুৱা